গ্রাহকৰ কাৰণে যথেষ্ট আমি সুবিধা লৈ আহিছো। ইয়াতে প্রথম কথা হল আমি যিমানখিনি আমাৰ ইয়াতে গ্রাহক আছে তেওঁলোকৰ কাৰণে আমি একদম খুব সুবিধাজনক সার্ভিস, যাতে সকলো স্পেয়ার পার্টস তেওঁলোকে পায়, বিচারিলে যাতে পায়। তার কারণে আমার আজিরপর ইয়াতে ওয়ার্কশপও আমার ওপেন হয়েছে, তাতে সকলো ধরনের স্পেয়ার পার্টস পাব। যিকোনো ধরনের কিবা যদি গ্রাহকে অসুবিধা পাইছে আমি সেটা আমি ডেফিনেটলি তাক আমি টেক কেয়ার করি। ইয়াতো ফাইনেন্সৰ সুবিধা আছে, হয়, কি কি ডকুমেন্টছৰ প্ৰয়োজন আছে? আমাৰ ফাইনেন্সৰ বিশেষ একো ডকুমেন্টছ, বহুত জটিল ডকুমেন্টছ নালাগে। নৰ্মেল আমাৰ যিখিনি কে ৱাই চি লাগে, এজন কাষ্টমাৰৰ যিখিনি কে ৱাই চি বুলি কয়, সেই কে ৱাই চি দিব লাগে। আৰু আমাৰ বিভিন্ন ধৰণৰ ফাইনেন্সৰ লগত আমাৰ টাই আপ আছে, তো বেংকৰ লগত আমাৰ টাই আপ আছে। তো খুব কম ডাউন পেমেণ্টত আমাৰ গাড়ীখন ওলাই যাব পাৰে। এতিয়া আমাৰ ক্লাসিক বুলি যোনটো মডেল আছে, ক্লাসিক আমাৰ মেকানিকেল ইঞ্জিন, আৰু আমাৰ যোনখন ৰছীদানা গাড়ী, মানে আগতে আমাৰ যোনটো পুলি সিষ্টেম বুলি কয়, গাড়ীখন পিছফালৰ পৰা আমি গাড়ী যদি কিবা অসুবিধা হয় ষ্টাৰ্টিঙত আমি পুলি সিষ্টেমেদি ষ্টাৰ্ট কৰিব পাৰোঁ। তো এই মডেলটো খুবেই পপুলাৰ এতিয়া মাৰ্কেটত। তো এই গাড়ী আমাৰ ইয়াতে এভেইলেবল, আপোনালোকে যেতিয়াই বিচাৰে আমি এটলিষ্ট গাড়ীখন আমাৰ ষ্টকত আছে, আমি আপোনালোকক দেখুৱাব পাৰিম। তাৰপিছত এতিয়া লাহেকৈ আমাৰ যোনখন পেট্ৰল গাড়ী, পেট্ৰল পেছেঞ্জাৰ গাড়ী, লগত চি এন জিও ইঞ্জিনো আছে। তো আপোনালোকে যদি ইয়াৰ কাৰণ এতিয়া চি এন জি যথেষ্ট পপুলাৰ হৈ গৈছে, তো আমাৰ চি এন জি গাড়ী আছে, চি এন জি পেট্ৰল, এইখিনি আপোনালোকৰ সকলোখিনি মডেলেই ইয়াতে আপোনালোকে এই শ্ব'ৰুমটোত পাব। গতিকে আপোনালোকে চাব, আহিব, টেষ্ট ড্ৰাইভ কৰিব। আমাৰ ইয়াতে চেলছ এক্সিকিউটিভ আছে, কণ্টেক্ট কৰিলেই হ'ল। গতিকে আমি আশা কৰিছোঁ আপোনালোকৰ পৰা যথেষ্টখিনি সঁহাৰি পাম বুলি আশা কৰিছোঁ। আচ্ছা, আমাৰ নেটৱৰ্ক দিনতে এভেইলেবল থাকে, যদি আসাম আমাৰ গুৱাহাটীত এক্সটেণ্ড কৰে, ইনকে যদি আউটলেটছ ইনক্ৰিজ হয় তো আমাৰ ৰিচ ফাৰ্দাৰ আমি নগাঁও ইনক্ৰিজ কৰিব। এণ্ড বাকী আজি যিখিনি টেৰিটৰী ৰুৰেল এৰিয়া তাতে আমাৰ ৰিচ কৰিব, আমি ইয়াতে এক্সপেঞ্চন কৰিব। এণ্ড আসাম আগ্ৰো কমলনাথ জি আমাৰ দিলে পিঁয়াজৰ বিষয়ে সকলোখিনি জানিলে। আমাৰ ইয়াত নগাঁও কুটিকটীয়া আমাৰ নেক্সা শ্ব'ৰুম আৰু নিজান হস্পিটেলৰ মাজত আমাৰ নতুন ডিলাৰ আৰু শ্ব'ৰুমটো, আৰু চাৰ্ভিচটো অকণমান আগত আকাশ হুণ্ডাই ঠিক কাষতে আহিব। আপোনালোকক সকলোকে আমি আপোনালোকৰ সহায় সহযোগিতা বিচাৰিছোঁ, কামনা কৰিছোঁ, সেইখিনিয়ে প্ৰাৰ্থনা। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব, আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ।